হেল্ল' ভিউৱাৰ্ছ, ক্ৰিয়েটিভ সোল প্ৰিয়াক্ষীৰ আন এটি এপিছডলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি বহুদিনৰ বিৰতিৰ পিছত আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। কিছু ব্যক্তিগত কামত ব্যস্ত থকাৰ বাবে ভিডিঅ' দিয়াত পলম হ'ল, তাৰ বাবে দুখিত। আজি যিহেতু বৰদিন বা খ্ৰীষ্টমাছ, সেয়েহে সকলোকে বৰদিনৰ শুভকামনা যাচিলোঁ। খ্ৰীষ্টমাছ বা বৰদিন উপলক্ষে কেনেকৈ এটা ধুনীয়াকৈ ডেক'ৰেশ্যন কৰিব, সেই বিষয়ে আজিৰ ভিডিঅ'টোত দেখুৱাবলৈ চেষ্টা কৰিছোঁ। অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাই থাকিব। যিসকল দৰ্শকে আজি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ'টো চাইছে, তেওঁলোকে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব, যাতে অনাগত দিনত আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহৰ বিষয়ে ন'টিফিকেশ্যন পাই থাকে। এতিয়া এখন খালী টেবুল লৈ তাৰ ওপৰত এখন টেবুল ক্লথ পাৰি ল'লোঁ। তাৰপিছত এটা গ্লাছৰ ভাছত ৰঙা আৰু অফ হোৱাইট কালাৰৰ আৰ্টিফিচিয়েল ফুল দি সজালোঁ। তাৰপিছত আৰ্টিফিচিয়েল পাইন গছ এজোপাত টিপ টপ লাইট লগাই দিলোঁ আৰু এইটো এটা মই নিজে হাতেৰে পেইণ্ট কৰা বটল, তাতো টিপ টপ লাইট ভৰাই দিছোঁ। এখন কোষ্টাৰ থলোঁ, তাৰ ওপৰত পইণ্টছেটিয়া পেটাৰ্ণৰ এই প্লেটখন থলোঁ। তাৰপিছত সৰু এটা চেণ্টা ক্লজৰ মূৰ্তি থলোঁ। তাৰপিছত ৰঙা আৰু সেউজীয়া দুডাল কেণ্ডেল থলোঁ এটা ফালে, আনটো ফালে গল্ডেন কালাৰৰ কেণ্ডেল দুডাল থলোঁ। এটা বেল থলোঁ আৰু এটা গল্ডেন কালাৰৰ বাবল থলোঁ। এয়া চিলভাৰ কালাৰৰ ৰিচ ৰিবন থলোঁ। তাৰপিছত এখন খ্ৰীষ্টমাছ থিমৰ টিচু পেপাৰ থলোঁ, তাৰ ওপৰত দুডাল সৰু ছেইম ৰঙা আৰু সেউজীয়া কেণ্ডেল থলোঁ। তাৰপিছত এটা চিলভাৰ কালাৰৰ বাবল থলোঁ। তাৰপিছত আনটো ফালে এটা গ্লাছ থলোঁ, গ্লাছৰ ওপৰত আকৌ সেই সেউজীয়া কেণ্ডেল এডাল থলোঁ। তাৰপিছত এখন চেণ্টা ক্লজ থকা টয় ট্ৰেইন থলোঁ। আৰু এয়া চাওকচোন, এনেদৰে এটা ধুনীয়াকৈ খ্ৰীষ্টমাছ ডেক'ৰেশ্যন হৈ গ'ল। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু আপোনালোকে নিজেও এনেকৈ এটা খ্ৰীষ্টমাছ ডেকৰ ক্ৰিয়েট কৰিবলৈ চেষ্টা কৰিব। আজি ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে, তেনেহ'লে অনুগ্ৰহ কৰি লাইক কৰিব আৰু মোৰ চেনেলটো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। আপোনালোকে যিমানেই মোৰ চেনেলটো শ্বেয়াৰ কৰিব, সিমানেই মই নতুন নতুন ভিডিঅ' বনাবলৈ উৎসাহিত হ'ম আৰু আপোনালোকৰ মাজলৈ নতুন নতুন আইডিয়াজ লৈ আহিম। তেন্তে আজিলৈ আহোঁ, আকৌ এটা নতুন ভিডিঅ' লৈ অতি সোনকালে আপোনালোকৰ মাজলৈ আহিম। তেতিয়ালৈকে সকলো ভালে থাকিব আৰু নিজৰ যত্ন ল'ব। থেংকছ ফৰ ৱাচিং। বাই বাই, থেংক ইউ, টেক কেয়াৰ।